এবাৰ কাজিৰঙাৰ অস্থায়ী উদ্যানৰ পৰা ওলাই অহা অগ্ৰাতলী বনাঞ্চলৰ হাতীয়ে খাইত হিলং কৰিলে খালি ধানৰ পিষ্টৰ কথা নিশা উদ্যানৰ দাঁতিকাষৰীয়া বোকাখাটৰ ডিফল পথৰ তামুলী পথাৰ চাপৰি পথৰ বৃহৎ পথৰ সজাল ধৰা খালি ধান নষ্ট কৰে বন্য হস্তে যাকে কাজিৰঙাৰ 50-60 জনীয়া হাতী জাকৰ উপদ্ৰৱৰ খবৰ জনাৰ পিছতো হাতী খেদিবলৈ উপস্থিত নহল অগ্ৰাতলী বন কৰ্মী পূৰ্বতেও এনে ঘটনা সংঘটিত হৈ আহিছে যদিও বন বিভাগৰ পৰা আজি পৰ্যন্ত ক্ষতিপূৰণ নাপালে ক্ষতিগ্ৰস্ত কৃষকে আমি এটা বানপানী যোৱাৰ পিছতো আমাৰ মৰুভূমি খৰাং বতৰ আহি গ'ল খৰাং বানপানী মানে ঘৰৰ ভিতৰলৈকে পানী পাই গৈছিলগৈ বাৰী চুকলৈকে পাইছেগৈ পোৱা যোৱাৰ পাছতো আমি এতিয়া উপায় নাইকিয়া হ'ল তাৰপৰা আকৌ কঠীয়া চঠীয়া পাৰি কৰি আমি ৰুইছোঁ এতিয়া ৰোৱাটো গোটেই খৰাং সকলোৱে এতিয়া মিলি বৰিঙৰ জোৰত মেচিনৰ জোৰত আমি খেতিপথাৰ কৰিছোঁ কিন্তু এতিয়া বন্যপানীৰ উপদ্ৰৱত আমি হাৰাশাস্তি হৈছোঁ তেওঁলোকক মাতিলেও নাহে এজন ৰেঞ্জাৰ ছাৰক যিদিন আমি মাতিছোঁ আমাক ৰাইজক যিদিন ৰেঞ্জাৰ ছাৰ আহি পেলাই সান্তনা দিবহি নোৱাৰে তেতিয়া কোনে আমাক সান্তনা দিবহি পাৰিব ওপৰৰ পৰা আগতো আমি ক্ষতিপূৰণৰ কিমান দৰখাস্ত দিওঁ যোৱা বছৰ আমি দৰখাস্ত দিবলৈ গ'লোঁ সেই ৰেঞ্জাৰ ছাৰে তেনেকৈ ক'লে বোলে আমাৰ মিটিং আছে আমি যাব নোৱাৰোঁ দুজন বিষয়ালৈ কালি 50টামান হাতী আহিছে বানে গৰকা অঞ্চলটোৰ কৃষকে কপালৰ ঘাম মাটিত পেলাই কৰা শালি ধানৰ খেতি হাতীয়ে নষ্ট কৰাত এতিয়া বন বিভাগৰ বিৰুদ্ধে সৰব হৈ পৰিছে স্থানীয় ৰাইজ এই ডিফলু পথাৰ হয় ইয়াত বানপানী আগন্তক হৈ গ'ল আমাৰ কঠীয়া চঠীয়া বহুত অনিষ্ট কৰিলে আমি কিনি কাটি বৰিঙৰ যোগেদি খৰাং অৱস্থা হৈ গ'ল বানপানী যোৱাৰ পিছত তাৰপিছত আমি খেতি বৰিঙৰ যোগেদি কৰিলোঁ ট্ৰেক্টৰে হাল বাইছোঁ ৰোৱনী খৰচ ট্ৰেক্টৰৰ খৰচ পানী তেলৰ খৰচ ইমানখিনি হেৰি কৰিও আমি তথাপিতো খেতিত আৰম্ভ কৰিছোঁ যে কিনি পেলাই নাখাওঁ আমি খেতি কৰা মানুহ আমি খেতি কৰি খাম তথাপিতো আমাক কালি বনৰীয়া জন্তু 50-60টামান আহি পেলাই আমাক বহুত অনিষ্ট কৰিলে ফৰেষ্ট বিভাগলৈ খবৰ দিলে ফৰেষ্ট বিভাগৰ দুজন ফৰেষ্টাৰ আহিলে ৰেঞ্জাৰ ছাৰক বহুতবাৰ মাতিলে তথাপিতো তেওঁ আমাৰ এতিয়ালৈকে আপোনালোক আহি নোপোৱালৈকে এতিয়ালৈকে আহি উপস্থিত নহ'লি আৰু আমাক একো সা সুবিধা নিদিলে তেওঁলোকে আমাক আজিলৈকে দ অঞ্চল বা এই পশু পক্ষী জীৱ জন্তু এলেকা বুলিও তেওঁলোকে এটা টৰ্চ আমাক দি পোৱা নাই এখন টঙিৰ ব্যৱস্থা কৰি দিয়া নাই ৰেঞ্জাৰ ছাৰে ৰেঞ্জাৰনো কেনেকুৱা আমি আজিলৈকে চেহেৰাও দেখি পোৱা নাই তেওঁক ইমান ৰাইজে মাতিছিলোঁ যদিও তেওঁ আজিলৈকে আমাক দেখা নিদিলে এতিয়ালৈকে তেওঁলোক অহাই নাই আৰু ৰাইজকহে তেওঁ দূষিত সাব্যস্ত কৰিছে কাইলৈ যদি পশু এটা ওলাই তেওঁলোকে 10খন জিপচি পঠিয়াব কিন্তু আজি বান হাতীয়ে আহি আমাক ইমানখিনি অনিষ্ট কৰিলে তেওঁলোকে কিন্তু ইয়াত আহি একো আমাক মানে সান্তনা দিয়াহি নাই আজিও আমাৰ কিমান 16-17 হাজাৰ টকা আমাৰ খেতিভূমিত খৰচ কৰিছোঁ তাৰ প্ৰাপ্য এজন এজন ব্যক্তিয়ে আমি কিবা এমুঠি পাম বুলিহে বিচাৰিছোঁ আমি চুৰ কৰা নাই ডকাইত কৰা নাই কিন্তু ৰেঞ্জাৰ ছাৰে আহিতো আমাক সান্তনা এটা দিবহি লাগিছিলে বোকাখাটৰ প্ৰভুপেন হাজৰিকাৰ ৰিপৰ্ট প্ৰাতৰ টাইম ডিজিটেল অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ নৰূপ নহাজাৰে প্ৰায় 30 বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কবচ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰ্ছ গুৱাহাটী কমাৰ্চ কলেজৰ বিপৰীত ফালে মুদ্ৰিত আমাৰ ঠিকনা মুখ্য কাৰ্যালয় অসম ফৰেষ্ট স্কুল হৰি মন্দিৰ পথ গুৱাহাটী আৰু অস্থায়ী কাৰ্যালয় কলিতা মাৰ্কেট বিজয়নগৰ কামৰূপ অসম মোবাইল নং 9435114666 আৰু 7002472813 মেইল আইডি প্ৰভাতী অসম @gmail.com